আপনাদের মেন্টাল ক্যাপাসিটি সবাই আপনাদের জাস্ট 2 মিনিট আপনাদের সংকেটা বন্ধ কর 2 মিনিট সকু বন্ধ কই বলে আপনাদের জাস্ট এটা ইমাজিন কর এখন জি কি এখন ছবির উপর এটা ইমাজিন কর আপনাদের নিজে বাবা এখন ছবির কথা ইমাজিন কর
সেই মেমরিটুক লৈ পেলাই দশ লাইন আপোনাৰ বিষয়ে মানে আপোনাৰ মেমৰি যিকোনো ইনচিডেণ্ট হ'ব পাৰে আপুনি ক'ৰবাত এখন চহৰলৈকে গৈছে বেলেগ চহৰলৈকে গৈছে সেই চহৰখনৰ মেমৰিটো এতিয়াও আছে আপোনাৰ এটা সুন্দৰ প্ৰাকৃতিক দৃশ্য দেখোন দেখা পাইছে সেই প্ৰাকৃতিক দৃশ্যখনৰ মেমৰিটো আপোনাৰ এতিয়াও আছে বা আপুনি স্কুলত গৈছে বিভিন্ন ধৰণৰ ফ্ৰেণ্ডশ্বিপবোৰ লগ পাইছে সেই ফ্ৰেণ্ডশ্বিপ তাৰ মাজত আপুনি বহুত ধৰণৰ ল'ৰা ছোৱালীক লগ পাইছে ফ্ৰেণ্ড লগ পাইছে তাৰ মাজত হয়তো দুটা চাৰিটা তিনিটা মানে চাৰি পাঁচটা ফ্ৰেণ্ড এতিয়াও আপোনাৰ মনত আছে তাৰ ইনচিডেণ্ট তেওঁ তেখেতসকলৰ লগত কথা পতা কিছুমান কথা শ্বেয়াৰিং কৰা বিভিন্ন ধৰণৰ হ'ব পাৰে গতিকে তাৰে দহ লাইন আপুনি দহ লাইন হ'ব পাৰে সাত লাইন হ'ব পাৰে আঠ লাইন হ'ব পাৰে জাষ্ট দহ মিনিটৰ দুই মিনিট মই যেতিয়া হাইস্কুলত হাইস্কুলীয়া জীৱন অতিক্ৰম কৰি কলেজত প্ৰথমতে উপস্থিত হৈছিলো সেইদিনাৰ স্মৃতি কাৰণ মই সৰুৰে পৰা কিছু লাজপুৰীয়া স্বভাৱত আছিলো সেয়েহে মই মোৰ প্ৰথম কলেজত যাওঁতে কিছু লাজ আৰু ভয়ৰ মনতো সংকুচিত কৰিছিলো কিন্তু তাৰপিছত যেতিয়া কলেজত বহুতো ছাত্ৰ ছাত্ৰীৰ সৈতে একেলগে সংস্পৰ্শলৈ আহিছিলো তেতিয়া মই মোৰ সেই লাভ ভয়মানে আঁতৰ হৈছিল বহুতো ছাত্ৰ ছাত্ৰীৰ সৈতে শ্ৰেণীত ক্লাছ কৰিছিল তেতিয়া সঁচাকৈ ভাল লাগিছিল আপোনালোকে যিটো লিখিছে আপোনাৰ শৈশৱৰ ওপৰত যিটো ৰাইটাৰ লিখিছে তাৰ পৰা এখন ছবি এখন